মাছু থাকবো তাহাঁতৰ বহুত কিবা কিবি থাকবো আমাৰ মানে ব্ৰইলাৰ মাংসতকেও বাপ ৰে বাপ খত দে আজি পইচা কিন্তু বিহুৰ পইচা মই লম দে মুটা হেই গাইজ গুড মৰ্নিং ৱেলকাম টু মাই নিউ ব্লগ তো গাইজ উঠিনি মাই গেলৰ আপোনাক জয়সু হত হত প্ৰণাম জয়সু গাইজ হত হত প্ৰণাম পৰিকাল বিহু তো সকলোকে দিলো বিহুৰ শুভেচ্ছা গাইজ আজি হৈছে মানুহ বিহু আৰু পিন্ধবে লাগছিল বিয়ান কিন্তু নাই রে গাইজ সম্ভৱ নহল দে মানে ইমানেই টান হৈছে পইচাৰ ফালে পাৰ মাথা নষ্ট হৈ যায় দে গাইজ গাছৰ চাৰ পিন্ধ বেলেগা পৰিৱেশ হৈ গৈছে কিন্তু কমাই পুৰণ কাপোৰ পিন্ধি আৰু বিহু খাটিব লাগবো তো যি নহওক এটা বহুত ভাল লাগবো গাইজ আজি সন্ধে আমি মাৰিব লাগবো বিহু তো বিহু মাৰিব যাম ভালে আহি গেল মই ৰাতিপুৱা চাহ তো খাই লওঁ দে ভাল চাহ দেখা বাকি এটা লক্ষ্য কৰছো বিয়ান পিন্ধিলি দেখোন তই এনে হাৱা দিছি ঠিকেই কোনে দিছি মানে দিছি দে তাক দিয়া মানুহ আছে মাতি দিছি মাতি থাকবো তাহাঁতৰ বহুত কিবা কিবি থাকবো আমাৰনো কোন আছে ৰিক্সা বিকু কিনো কবি গাৰ্লফ্ৰেণ্ড দেখি দে ৰিক্সা গাইছ আমাৰ লাইফটো কি জানো না এই পিকু চলিছো কথা এটা বিনামত পাগলা হৈ গৈছে বৰ ইমান তাৰমানে তাত দুই গৈছো যদি আপি মৰি যাবি মৰি যাবি বাদ দিলে আপি এটা কথা জুনিয়ৰ বহুত টাইম ঢোল বিচাৰিলো নাপাওঁ হৈ নাপাওঁ মানে চবে নিজে নিব না বিহু মাৰিব তো ফাইনেলি আমাৰ এফালে ভাই আছে ইয়াত ঢোলটো পালো আমাৰ গাঁৱৰে লৰা হৈ এই ঢোলটো ভাল নহয় নেকি ইমান খাচ নহয় নেকি অঁ মানে তালিখান ঠিকে আছে তালি দেখি মাৰাচোন অঁ কিন্তু এখন কাম নাই কেনে টেং টেং আছে মাৰটো না অঁ এতিয়া উপেন হলি আৰু তুই মাৰিব লাগবো না উপেন হলি তুই নিম ৰাতি ওলবি দে গম পাইছো অলপ কোবাব লাগে ঘৰতে না কি বহি থাকা ঢোলটো কোবে অলপমান বহাব লাগে মালখান এইটো মানে বহাব লাগে এখন তালিত মানে মটৰে দি যদি পানী ধৰি থাক পাই মানে বহিবান নহয় ইমানে উঠছি বয়া কোবা লাগে তোৰ টেং টেঙা ঢোল আছিল এইটো আমি ষ্টপ কৰি দিলো কিন্তু এইফালে আহি পাইছে এটা বঢ়িয়া ঢোল এইটোহে চাউন এইটোহে ৰিয়েল চাউন এইটো হৈছে আমাৰ ৰাজীৱ বাৰ বিমাৰ বিয়াৰ বিৰাতি উৰিব লাগব Oh,
মানে এটা বিহু গেট বেছি কত পাইছিল নাই বৰিয়া বাকী চাৰিজনে নেকি চাৰিজনে এ একো নাই মাৰি দে ৰদে ৰদে বিহু মাৰাও টান দে গাইছ ধেমালি কথা হা এই ৰদ বাপ্পা অ বাপ একো নাই বিহু বুলি আঞ্জ কৰা এটা বিহু মাৰ এটা দে বিহু মাৰ দি ৰাকেশ জুনিয়ৰ ভিডিঅ' চাবি যা যা এ গৰম ঘৰত যা এখন দেমাৰ পি যা অলপমান বুজিছ নাপি মাই গিফ্টটো হল না গোটাই তই ফল চাব পাৰে সিদিনাখন যে আমাৰ ভাগিনৰ ভাতমুখত দিয়া গেল গাইছ তো এইগুলা কাপোৰ বাপ মানে একবছৰ মানৰ কাপোৰ কিনিব নালাগে দে আচ্ছা খাচা কাপোৰে ওলছি এইগুলা পুতলা চুতলা ধুনীয়া ধুনীয়া কাপোৰ ওলছি বাকী এফালে ওলছি কাঁহী বাতি ওলছি পাঁচযোৰ আৰু এই গুলাচটো ভাল লাগছে তামাৰ গুলাচ বাকী এইগুলা ভাল লাগছে আৰু এইগুলা তো এইটোৰ ভিতৰত বা কি আছে গম নাপাওঁ দে ইমান আৰু খুলি থাকিব নোৱাৰি এ সৰু চলি বস্তু এনেকুৱা আছে বাকী পইচা কিমান মান উঠছি বা পইচা গণা নাই আপনি বাপ তো এইখিনি আছিল গিফ্ট আপোনালোকক দেখাই দিলোঁ গাইছ মানে ভাল লাগে আনবক্সিং কৰি ভাল লাগে গান এইযোৰ বিহান কেই নম্বৰ আৰে ভাল দেহা আছে কিন্তু বাকী কিয় আছে বোলে মই গাছা ধুইছিলোঁ বিহান বুলিনো কি ল'ম বাপ্পাও হাল্লা মুৰ্গী এতিয়া শান্তি নাই কুকুৰা তোৰ এ জোন এতিয়া মানে মাৰি পেলাই খাদ্য চাৰিজুত গ্ৰহণ কৰিম ৰ বাকী আছে এইখিনি এতিয়া মোৰ বিহান উলিয়াই দিলোঁ তো মোৰ বিহাননো কি ঘৰতে আমাৰ মাদাৰে বুচি তো গামছা গামছাই ল'লো দে গাইছ মানে ভাত খালি খনা নেকি তো এখন তো বিহান দিলাকে গামছা এ ৰিয়েল বিহান না কি আই এখন বিহান ল'ম ৰ ৰাতি বিহু মাৰিব যাম না এখন হেৰি কৰিব লাগিব বাকী এফালে আহি গেল গাইছ দুপৰীয়াৰ ভাত এফালে আছে ঢেকীয়া ভাজা ইয়াতে আছে এই এল কিবি এখন তে আলু নেমু টেঙা মাছ ধেউ নাই আজি কিন্তু বিহুত ওলাই লাগবো ভালকে একদম প্ৰপাৰ ড্ৰেছত চুটি চুটি গোটেই মাৰি লং পেন চাৰ্ট সিগ্ৰেট নচলো কিন্তু আজি বিহু মিলাই কালি খানা লাগবো আমাৰ খানা বোলে কালি লাগবো মন নাকি বিহু খান ৰাইজৰ বিহু বিহু মাৰিব লাগবো খানা কি পইচা উঠিব লাগবো আগে আৰু এইবাৰ ভাবছো গাইছ এই যিটো বিহু মাৰিম বিহু মাৰিলে আৰু কি জানা খানাটো মানে এই ব্ৰইলাৰ খাবাইছে নাই পথা খাব লাগবো এইবাৰ খাওঁ না গাহৰি খাওঁ
কারণ কি পথাই খাম বাৰি পথা অলপ মেহঙ্গা খাম মেহঙ্গা বাকী আজি পইচা কিন্তু বিহুৰ পইচা মই লম দে মুত্তা থাকিব কাৰণে দে হিৰ কাতে পিকু হাতলৈ পইচা মাৰিব পিকু শিখৰ খাব হিৰ কা চিপছ খাব কিবা খাব মই লম আপু আল্লাহ কাই যা বলে গাই আল পাৰাই মানে কি জানা আমাৰ পিকুই মানে পইচা লোৱা মানুহ এই বিহুৰ এই শিখৰ গিলা খাই থাকে আই দোকান পালি আহি কিনে গাইছ হা মানে দেখিছে গাইছ সৰু কথাটো মিছা কথা নহয় মানে কি জানা এই বিহু খেদবে গেলি পইচা লওক এতিয়া বাপ দোকান পাবা নাগে খায়ে গাইছ হা তো আজি বহিৰাকে চিলেক্ট কৰি মানুহ চিলেক্ট কৰি দিম ৰ তো এতিয়া যাওঁ খেলা খেলবা সন্ধিয়া লগ পাম গাইছ এঘাৰটা বাজে আৰু আমাৰ ফাইনেলি বিহু মাৰা খতম মানে যি ভাগৰ লাগছি মাত চাত ফাটি গৈছে বহি গৈছে ইমান বেছি ভিডিঅ' কৰি থকা নাই বাকী কেনে লাগে যোৱা টকা ভাল লাগিল মানে কি হৈছে আজি তুমি ফোন কৰি আছ মই কৈ দিছিলো দেখা নাই নাই ঠিকে আছে বাকী ড্ৰেছযোৰ ভাল লাগছি কিন্তু এইলা মাংস কৰবাই মোৰ আছে আনি থোৱা আছে মানে ড্ৰেছ লাগে আৰু এফালে মোৰ তাত কিমান টকা হৈছিলে ফাইনেল হঠাতে বলে আপিলত মেহেজ কৰিব যায় মাতৰ গোটাই কেনে গেছি মাতে চকু টুকু গলচল কেনেকে বহি গেছি আলু ভজা ঢেকীয়া ভজা দালি এইখিনি বঢ়িয়াকে খাওঁ মানে কেম্বা ভোক লাগছি গাইছাত খাই উঠি বাছতে সি অলপমান মোবাইল টিপে গেলো মানে ঘৰত নেটৱৰ্ক নাপাই না এই যি খাবা নাপাওঁ নেটৱৰ্ক না এয়াৰটেল কাম কৰে না জিঅ' কাম কৰে না বাকীটো কোম্পানী মাৰাই গেছি কামেই নাই তো আজি দিনটো এনেকৈ গেল বিহুৰ যিহেতু বতৰ গাইছ বিহুৱে দেখিছোঁ তো কিনো কৰিম আহাকালি হ'ব যায় আছে এটা অদ্ভুত বেলেগ এটা হ'ব যায় আছে তো আজি ভিডিঅ' এনেকৈ গেল গাইছ তো ভিডিঅ' চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আজিলৈ এইখিনি আছিল বহুত বহুত ধন্যবাদ যা হ'ব যা গাইছ মোৰ ভিডিঅ' এয়াৰ বেলেগ চা এনে তামচা গাইছোঁ ধন্যবাদ গাইছ